এভৰিৱান কেনেকৈ আছে আপোনালোক আশা কৰোঁ সকলোৱে ভালে আছে আৰু আপোনাৰ দোৱা আৰু আশীৰ্বাদত ময়ো বহুত ভালে আছোঁ। আজি আপোনাৰ কাৰণে লৈ আহিছোঁ যে চুৰিদাৰত যদি আপুনি লাইনিং লগাব বিচাৰে তেতিয়াহ'লে নেকটো কেনেকৈ চিলাই কৰিব। তো কিছুমানে কিন্তু লাইনিং থকা চুৰিদাৰ আহিলে ভাবে যে ইমান কষ্টৰ কাম বা ইমান ডিফিকাল্ট হৈ যাব। ডিফিকাল্ট ইমান নহয়, একেবাৰে সহজ কাম, খালি সহজ পদ্ধতিটো আপোনাক জানিব লাগিব। তো মই আজিৰ ভিডিঅ'টোত বৰ সহজ পদ্ধতিত শিকাই দিছোঁ আৰু লগতে লেছ লগোৱাও শিকাই দিছোঁ যে নেকত আপুনি লেছটো কেনেকৈ লগাব পাৰিব। মই এইটো ভি নেকত শিকাই দিছোঁ, আপুনি পাৰিলে কিন্তু ভি নেকতো বনাই ল'ব পাৰিব বা বেলেগ নেকতো বনাই ল'ব পাৰিব, একেই পদ্ধতি। তো যি হওক, আপুনি ভিডিঅ'টোত আগবঢ়াৰ আগতে মোৰ চেনেলটো যদি প্ৰথমবাৰৰ কাৰণে আহিছে তেনেহ'লে চেনেলটোক ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে ভিডিঅ' যদি ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ এটা লাষ্টত কৰি দিব আৰু কমেণ্ট এটা কৰিব নাপাহৰিব। তো আহক দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিম। তো প্ৰথমতে মই লাইনিং আৰু মেইন ফেব্ৰিকটো মই কাটিং কৰি লৈছোঁ অলৰেডি, ভি নেকত কাটিং কৰি লৈছোঁ। তো এতিয়া চাওক, মই মেইন ফেব্ৰিকটো খুলি ল'ম আৰু মেইন ফেব্ৰিকটো মই ৰাখিছোঁ ৰাইট ছাইডত। এতিয়া মই ৰাইট ছাইডৰ ওপৰতেই লাইনিংটো ৰাখি দিম আৰু লাইনিংটোত মই যিটো ছাইডত মাৰ্ক কৰিছোঁ সেই ছাইডটো ৰাখি দিম মেইন ফেব্ৰিকৰ ওপৰত। আৰু নেকৰ চেণ্টাৰটো যিটো আছে সেইখিনি কিন্তু ভি শ্বেপত যিহেতু হয়, কৰ্নাৰত হয়, তো এইখিনিও মই দুটা কৰ্নাৰ একেলগে মিলাই পিন লগাই দিম। তো পিন লগাই দিম সেইকাৰণে, কাৰণ এইটো চিফনৰ কাপোৰ হয় আৰু চিলাই কৰাৰ সময়তে লৰচৰ হ'ব পাৰে, সেইকাৰণে পিনটো মই লগাই দি আছোঁ। আৰু পিন লগাৱাৰ পিছত চিম্পলি জাষ্ট নেকটো চিলাই লগাই দিলে হৈ গ'ল। তো চিলাই কৰাৰ সময়তে যদি যিটো আমাৰ ভি নেক, এইটো ইয়াতে কিন্তু অলপ কৰ পৰা মেচিনটো ঘূৰাব লাগিব, এইটো অলপ ধ্যান দিব, কাৰণ কৰ্নাৰটোতে অলপ আমাৰ মেচিনটো ঘূৰাই ল'ব লাগে। তো হৈ গ'ল, নেকটো চিলাই কৰা হৈ যোৱাৰ পিছত এতিয়া আমাৰ সৰু সৰু কাটছ লগাব লাগিব। চেণ্টাৰটোত ধুনীয়াকৈ কাটছ লগাই ল'ব আৰু গোটেইখিনিতে কাটছ লগাই ল'ব সৰু সৰু। তো কাটছ লগালে কি হয় যে আমাৰ নেকৰ শ্বেপটো বৰ ধুনীয়াকৈ ওলাই আহে। তো সেইকাৰণে কাটছটো লগাই ল'ব লাগে আৰু ধ্যান দিব লাগে যাতে চিলাইটো নাকাটে। তো কাটছ লগোৱা হৈ গ'ল মোৰ আৰু এতিয়া ওলটাই ল'ম মই, আৰু ওলটাই লৈ এইখিনিত চপ চিলাই লগাই দিব লাগিব। তো মই এইখিনিত এটা চপ চিলাই লগাই দিম, লাইনিংটোৰ অকল লাইনিংটোৰ ওপৰত চপ চিলাইটো লগাই দিব লাগিব। তো চাওক, মই চপ চিলাইটো লগাই দিয়া হৈ গৈছে। তো দিয়া হৈ যোৱাৰ পিছত এতিয়া মোৰ নেকটো প্ৰায় কমপ্লিটেড। যিহেতু মই ইয়াতে লেছ লগাম, তো আৰু মই চিলাই নলগাওঁ ইয়াতে। এতিয়া লেছ লাগিব, তো চিলাইটো আৰু এটা লাগিয়ে যাব। তো মই এইটো লেছ লগাম আজি। তো লেছটো মই প্ৰথমতে একেবাৰে এটা কৰ্নাৰৰ পৰা ষ্টাৰ্ট কৰি আছোঁ। তো চাব, লেছটো মই লগাই দি আছোঁ। প্ৰথমতে দুটা চিলাই লগাই দিব লাগিব লেছটো। তো প্ৰথমতে মই এটা কৰ্নাৰত এটাকে চিলাই লগাই দি আছোঁ। তো ধুনীয়াকৈ লেছটো বহাই ল'ব লাগিব আৰু চিলাইটো লগাই দি যাম। একেবাৰে চিম্পল হয়, আপুনি ভালদৰে চাই থাকিব, তেতিয়া ধুনীয়াকৈ আপুনিও লগাই ল'ব পাৰিব। নিজৰ চুৰিদাৰবিলাকত লেছ লগাব পাৰিব আৰু লাইনিঙৰ ফেব্ৰিকটো। আৰু চাব, ইয়াতে কিন্তু এটা মাৰ্ক কৰি দিব, যিহেতু ইয়াতে কৰ্নাৰ আছে আৰু আপুনি লেছটো লগাব, তো ইয়াতে আহি অলপ ধ্যান দিব লাগিব। সেইকাৰণে ইয়াতে এটা মাৰ্ক কৰি লৈছোঁ মই। আপুনিও পাৰিলে এনেকৈ মাৰ্ক কৰি ল'ব আৰু সেই মাৰ্কটোতে এনেকৈ লেছ যদি লগাই আছে তেতিয়াহ'লে এটা প্লেটছ লগাই দিব। মই এইটো লেছত প্লেটছ লগালে ভাল হ'ব কাৰণে মই প্লেটছটো লগাই দিছোঁ এটা সৰু দি। আকৌ মেচিনটো তাৰ পৰা ঘূৰাই ল'ব লাগিব, ঘূৰাই লৈ এইটো ছাইডো চিলাই লগাই ল'ব লাগিব। চাব, ধুনীয়াকৈ আপুনিও নিজৰ চুৰিদাৰবিলাকত লেছ লগাই ল'ব লাগিব। তো কোনোবাই ভাবে যে মানে আমাৰ লাইনিঙৰ যিটো চুৰিদাৰ থাকে সেইটো বৰ কষ্টৰ কাম। তো যদি টেকনিক আপুনি জানে, সহজ টেকনিক, তেতিয়াহ'লে কষ্ট নালাগে। আৰু এটা চিলাই মই অলপ দূৰত্ব ৰাখি আৰু এটা চিলাই লগাই দি আছোঁ।
যেহেতু লেচটো অলপ মানে অলপ মোটা ক'ব পাৰি আমি লেচটো, তো সেইকাৰণে দুটা চিলাই লগাই দি আছোঁ। যদি আপুনি চিকন লেচ লগায় তেতিয়াহ'লে এটা চিলাই লগালে হৈ যাব। তো হৈ গ'ল, চাব কথা কওঁতে কওঁতে শেষ হৈ গ'ল আৰু ফাইনেল লুকটো চাব আপুনি কিমান ধুনীয়া আহিছে। তো থেংক ইউ ছ' মাছ ফৰ ৱাচিং, বাই বাই ফ্ৰেণ্ডছ।